Friends, আপোনালোকে চাই আছে অনলাইন হেছ 24 আজি এই টেবলেট আপোনালোকক মই দেখুৱাম গুৱাহাটী ইউনিভাৰ্চিটি যেটো টেমপ্লেট দিছে এটা আপোনালোকে কেনেকৈ যে সাবজেক্ট কোড বা সাবজেক্ট কোড বা ৰেজিষ্ট্ৰেচন নাম্বাৰ যেটো লিখাৰ ই দিছিলে তেওঁলোকে ৱাটাৰমাৰ্ক যেটো ব্যৱহাৰ কৰিছে তোমালোকে কেনেকৈ ৰিমুভ কৰিবা আৰু তোমালোকে নিজাকে কেনেকৈ তোমালোকে প্ৰস্তুত কৰিব পাৰিবা এটো বনাব পাৰিবা সেইটো ভিডিঅত এইটো কথাই তোমালোকক মই আজি এই ভিডিঅত তোমালোকক মই দেখুৱাই দিম ওকে So, আশা কৰো তোমালোকে ভিডিওটো স্কিপ নকৰাকে সম্পূৰ্ণলৈকে চাবা যাতে তোমালোকৰ কোনো ধৰণৰ প্ৰবলেম নাথাকে মই তোমালোকক প্ৰতিটো ভিডিওত কৈ আছো তোমালোকৰ যাতে কোনো ধৰণৰ ডাউট নাথাকে কোনো এটা বিষয়ৰ ওপৰত সকলোখিনি তোমালোকৰ কনফিউজন যাতে ক্লিয়াৰ কৰি লোৱা ওকে যেহেতু প্ৰতিজন ষ্টুডেন্টৰ ডাউট ক্লিয়াৰ থকাটো মই ভাবো এটো অত্যন্ত প্ৰয়োজনীয় কাৰণ প্ৰতিজন ষ্টুডেন্ট যেহেতু নিজে নিজে সকলোখিনি কাম কৰিব লাগিব এই কাৰণে গোটেইখিনি কাম নিজে জানাটো প্ৰয়োজনীয় So, okay. এটো মই লৈছো যেটো গুৱাহাটী ইউনিভাৰ্চিটিয়ে দিয়া টেমপ্লেট যেটো দিছে আনসাৰ স্ক্ৰিপ্টৰ সেই টেমপ্লেটটো মই ডাউনলোড কৰি লৈছো এতিয়া এটো আমি কনভাৰ্ট কৰিব লাগিব টু জেপিজি লৈ সো জেপিজি লৈ কেনেকৈ কনভাৰ্ট কৰিবা তোমালোকে গুগলত যদি সাৰ্চ দিয়া যে জেপিজি টু পিডিএফ কনভাৰ্টাৰ তোমালোকে এটো যদি সাৰ্চ দিয়া তেনেহলে প্ৰথমে তোমালোকে লিংক পাই যাবা পিডিএফ টু জেপিজি কনভাৰ্টাৰ এটো তোমালোকে ক্লিক কৰি দিবা ক্লিক কৰি দিয়াৰ পিছত তোমালোকে এটো ফাইলটো যেটো আছিল আমাৰ আনসাৰ স্ক্ৰিপ্ট টেমপ্লেটটো তোমালোকে এটো আপলোড কৰি তোমালোকে আপলোড কৰি তোমালোকে কি কৰিবা হে তোমালোকে ডাউনলোড কৰি লবা জেপিজি ফাইলত ওকে এটা আমি দুটা পেজ দিলে আমাৰ যদি এডিট কৰিব লাগে তো কেনেকৈ এডিট কৰিবা হেতু মই তোমালোকক দেখাই দিম মই অলৰেডি এইখিনি মই কৰি লৈছো জেপিজি ফাইলত মই এটো কৰি লৈছো তোমালোকে কেনেকৈ কৰিবা এটো মই তোমালোকক দেখাই দি আছো ওকে হাই ওকে এতিয়া তোমালোকক মই দেখুৱাম যেহেতু মই অলৰেডি জেপিজি ফৰমেটত মই কৰি লৈছো এতিয়া ফটোশ্বপত ওপেন কৰিব লাগিব আমি জেপিজি ফৰমেটত ওকে মই ফটোশ্বপত ওপেন কৰি লৈছো মোৰ ল্যাপটপৰ তো যেসকলৰ মোবাইল আছে তেওঁলোকে টেনচন কৰিব নালাগে তেওঁলোকৰ কাৰণে ব্যৱস্থা এটা কৰি দিছো ওকে জাস্ট ভিডিওটো চাই থাকা আৰু শিকি থাকা তোমালোকে কি কৰিবা এক নম্বৰ মই যেটো এক নম্বৰ পেজটো মই তোমালোকক এক নম্বৰ আৰু দুই নম্বৰ পেজটো অলপ ডিফাৰেন্স আছে সেইখিনি মই তো কৈ দি আছো সো এক নম্বৰটো কি মই প্ৰথমে এডিট কৰি তোমালোকক দেখুৱাই দিও অতি সহজ একেবাৰে সহজ যেসকলৰ ল্যাপটপ আছে তেওঁলোকে অতি সহজে কৰিব পাৰিব এইখিনি ওকে সো মই এটা ওপেন কৰি আছো ফটোশ্বপত সো ফটোশ্বপত মই ওপেন কৰিছো জেপিজি ফৰমেট কোন তোমালোকে ওপেন কৰিবা সো ওপেন কৰি দিছো মই এটো এতিয়া মই এটো অলপমান জুম কৰি লৈছো তোমালোকৰ সুবিধাতে সো এটো হৈছে তোমালোকৰ যেটো আনসাৰ স্ক্ৰিপ্ট তোমালোকে এনেকুৱা হ'ব যত এনেকে তোমালোকে দেখা পাই আছা পেজ দি আছে তাৰপিছত তোমালোকে এইখিনি বস্তু তোমালোকক ৰিমুভ কৰিব লাগে সাবজেক্ট এন্ড সাবজেক্ট কোড ৰেজিষ্ট্ৰেচন নাম্বাৰ যিখিনি তেওঁলোকে দিছে ৱাটাৰমাৰ্ক হিচাপে ৰাইট ইওৰ আনসাৰ হিয়াৰ এইখিনি মুছিব লাগে ন ৰিমুভ কৰিব লাগে তাৰপিছত এইখিনি সেম থাকিব তাৰপিছত ৰোল নম্বৰ এইখিনি সেম থাকিব পেপাৰ কোডটো আমি মুছিব লাগিব ৰিমুভ কৰিব লাগিব এইখিনি সো কেনেকৈ কৰিব এইটো মই দেখাই দি আছো তোমালোকে এইখিনি তোমালোকে বাদ যে আছে তোমালোকে দেখা পাই আছা লেফট সাইডত এটা তোমালোকে কি ৰেক্টেংগুলাৰ তোমালোকে যেটো ই দেখা আছে টুল দেখা পাই আছা তোমালোকে এটা ৰাইট ক্লিক কৰিবা ৰাইট ক্লিক কৰি তোমালোকে এটো যেটো সিলেক্ট বুলি এটা তোমালোকে দেখা পাই আছা ৰেক্টেংগুলাৰ মাৰ্কিং টুল এটো তোমালোকে দেখা পাই আছা এটো তোমালোকে সিলেক্ট কৰি লবা সো লোৱাৰ পিছত তোমালোকে যিখিনি বস্তু তোমালোকৰ ৰিমুভ কৰিব লাগে সাপোজ মোৰ সাবজেক্ট এন্ড সাবজেক্ট কোড এইখিনি আমাৰ প্ৰয়োজন ৰিমুভ কৰাৰ প্ৰয়োজন সেই কাৰণে মই আমি এইখিনি সিলেক্ট কৰি লৈছো তো সিলেক্ট কৰি লোৱাৰ পিছত তোমালোকে একো কৰিব নালাগে জাস্ট তোমালোকৰ ল্যাপটপত থকা বেক স্পেচ যেটো আছে বেক স্পেচটো তোমালোকে দবাই দিবা সো দবাই দিয়াৰ পিছত তোমালোকে চোৱা কিমান ধুনিয়াকৈ তোমালোকৰ এটো ৰিমুভ হৈ গৈছে কিমান ধুনিয়া অলপো আপোনালোকৰ প্ৰবলেম নহয় তাৰ পিছত আৰু ইয়াৰ পৰা সিলেক্ট কৰিব এটো অটোমেটিক যেটো সিলেক্ট হৈ আছে এতিয়া তোমালোকে জাস্ট এতে সিলেক্ট কৰি লবা যিখিনি মুছিব লাগে ৰিমুভ কৰিব লাগে সেইখিনি তোমালোকে এনেকৈ সিলেক্ট কৰি লবা তাৰ পিছত জাস্ট বেক স্পেচ মাৰি দিবা সো হৈ গল ৰিমুভ হৈ গল অতি ধুনিয়াকৈ ৰিমুভ হৈ গল এতিয়া এইখিনি লাগে আমাৰ ৰিমুভ কৰিব লাগে সো ৰাইট ইওর আনসাৰ হিয়াৰ এইখিনি আমি ৰিমুভ কৰিব এইখিনি সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পিছত বেক স্পেচ দবাই দিবা হৈ গল তাৰ পিছত আমাৰ তলত আছে এটা পেপাৰ কোড এইখিনি আমি ৰিমুভ কৰিব লাগে এইখিনি আমি ৰিমুভ কৰি দিছো সো এনেকৈ তোমালোকে ৰিমুভ কৰিব পাৰিবা এতিয়া যেসকলৰ মোবাইলত আছে তো তেওঁলোকে কেনেকৈ কি কৰিব সো তেওঁলোকৰ সুবিধাতে মই এই যেটো তোমালোকে যেটো ফৰমেট দেখা পাই আছা এই ফৰমেটটো মই মোৰ এইটো ভিডিওত আপোনালোকে ডেসক্ৰিপচনৰ লিংক পাব তাৰ পৰা তোমালোকে গুগল ড্ৰাইভত তোমালোকে লিংক পাবা তাতে তোমালোকে কি কৰিবা এই লিংকৰ পৰা তোমালোকে এটো ক্লিক ডাউনলোড কৰি লবা এই ফৰমেটটো তো এই ফৰমেটটো ডাউনলোড কৰি তোমালোকে প্ৰিন্ট আউট কৰি তোমালোকে এটো ইউজ কৰিব পাৰা ওকে সো বহুতে যেটো ইয়াৰ ওপৰত কোৱেশ্চন কৰি আছিল যে ৱাটাৰমাৰ্ক দিছে এটো ৰিমুভ কৰা থাকিলে ভাল হয় সো আপোনালোকে কিন্তু তোমালোকে এটো ইউজ কৰিব পাৰা ওকে সো এটি আছিল এইটো ভিডিওত আৰু যদি আপোনালোকৰ যদি তোমালোকৰ যদি কিবা কমেন্ট কৰিব লগা থাকে বা কিবা যদি মন্তব্য থাকে তেনেহলে কমেন্ট বক্সত কমেন্ট কৰি জনাবা
আৰু সাবস্ক্ৰাইব কৰিবা সকলোৱে আৰু যিদৰে তোমালোকে সাপোৰ্ট দি আছা বহুত ভাল লাগি আছে এদিন মান ধৰি ওকে তো এইখিনিয়ে ৰাখিছো বাই